টুমন বড়ুর কবিতা সপোন। মই এজন খেয়ালি মনৰ অকবি, মই এজন খেয়ালি মনৰ অপ্ৰেমিক। মই যে প্ৰেমত পৰি ভাল পাওঁ সেই তলসৰা শেৱালিবোৰৰ, বাৰে বাৰে প্ৰেমত পৰো সেই সেউজ সোণগুটি পথাৰ দৰাৰ অথবা বগা বগলিজাকৰ। বকুলৰ সুবাসে মোৰ হৃদয়ত ছটিয়াই যায় ভাল পোৱাৰ এছাটি মৃদু বতাহ। বহুতো আশা বান্ধি এটা সপোন পুহিছিলোঁ মই, ভাবিছিলোঁ এদিন তাক বাস্তৱৰ চোলা পিন্ধাম। এই যে মোৰ আজন্ম লগৰী, মোৰ দুখবোৰ সিহঁতবোৰক বুকুচাত লৈ এদিন বৰষুণত হেঁপাহ পলুৱাই গা ধুম। নিকা হৃদয়ৰ সুৰে তেওঁলোকক উমানকে নিদিব যে তাত এদিন দুখে বাস কৰিছিল। কিন্তু মই যে ভবাই নাছিলোঁ নেদেখাজনে যে মোৰ সপোনৰ ভাৱনাক আগুচিবলৈ সেউজীয়া হৈ ৰৈ আছিল। সেউজীয়া হৈ ৰৈ আছিল।